লাকুয়ার ONGC রিগর পৰা অপহৃত হওয়া ঋতুল শইকীয়ার বাসগৃহত তিতাবৰৰ কেইবাটাও সংগঠনৰ সংবাদমেল সংবাদমেলত কেইবাটাও জাতীয় সংগঠনৰ অংশগ্ৰহণ সংগঠন কেইটাৰ দাবী চৌবিশ ঘণ্টাৰ ভিতৰত আলফা স্বাধীন ভাৰতীয় সেনা আৰু ONGCয়ে স্থিতি স্পষ্ট কৰক ONGCৰ কৰ্মৰত প্ৰতিজন কৰ্মচাৰীৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবী সংগঠন কেইটাৰ ঋতুল শইকীয়াৰ ৰোগীয়া মাতৃ তথা পৰিয়ালৰ লোকক ঘৰতে চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰক ONGCয়ে চৌবিশ ঘণ্টাৰ ভিতৰত এই দাবীসমূহ কাৰ্যকৰী নকৰিলে তিতাবৰ বৰঘোলাৰ সমূহ তৈলঘাট বন্ধ কৰি দিয়াৰ হুংকাৰ কেইবাটাও জাতীয় দল সংগঠনৰ আজি আমি ইয়াত বৰহোলাত আমি নটা সংগঠনে আমি আপোনালোকক মাতি আমি এটা প্ৰেছ মিট দিবৰ কাৰণে আমি মাতি আনিছোঁ। আজি ইয়াত চুতীয়া যুৱ সন্মিলন আছে, বৃহত্তৰ অসমীয়া যুৱ মঞ্চ আছে, কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, চুতীয়া ছাত্ৰ সন্থা, বীৰ লাচিত সেনা, অসম চাহ জনজাতি ছাত্ৰ সন্থা আৰু বৰহা সাংবাদিক সন্থা। ঋতুল শইকীয়া নামৰ যিজন ব্যক্তি ONGC কৰ্মৰত ব্যক্তি, তেখেতক লাকুৱাৰ পৰা 21 তাৰিখে সংবাদ মাধ্যমত প্ৰচাৰ আৰু আমি যিমান দূৰ জানিব পাৰিছোঁ যে তেখেতক আলফা স্বাধীনে অপহৰণ কৰি লৈ গৈছিলে আৰু দুজন সতীৰ্থৰ সৈতে। তাৰপিছত আজি পৰ্যন্ত তেখেতৰ একো সুমুহূৰ্ত নাই আৰু সংবাদ মাধ্যমৰ যোগেদি জানিব পাৰিছোঁ যে দুজন সতীৰ্থক ইতিমধ্যে উদ্ধাৰ কৰিছে, ভাৰতীয় সেনাবাহিনীয়ে উদ্ধাৰ কৰিছে। আৰু এই ঋতুল শইকীয়া নামৰ ব্যক্তিজন, এই বৰহোলা অঞ্চলৰ এই ব্যক্তিজনক এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু আলফা স্বাধীনেও আমি দেখিছোঁ যে দায় হৰা কিছুমান মন্তব্য দিয়া আমি পৰিলক্ষিত হৈছে। গতিকে আমি এই সংগঠনকেইটা আমি দাবী উত্থাপন কৰিছোঁ যে এজন খিলঞ্জীয়া ভূমিপুত্ৰ তেখেতলোকে যেনেকৈ ধৰণৰ অপহৰণ কৰি লৈ গৈছে আৰু তাৰপিছত তেখেতলোকৰ এটা দায়িত্ব আছে বুলি আমি ভাবোঁ যে যিহেতুৱে তেখেতলোকে স্বাধীন অসমৰ সপোন দেখুৱাই অসমৰ যিসকল যুৱক, অসমৰ ৰাইজক তেখেতলোকে স্বাধীন অসমৰ সপোন দেখুৱাইছে আৰু তাৰপিছত যদি খিলঞ্জীয়া অসমীয়া যুৱক এজনক এনেধৰণেৰে অপহৰণ কৰি লৈ গৈ যদি এতিয়ালৈকে তেখেতলোকে যদি কোনো স্পষ্টীকৰণ নিদিয়ে তেতিয়াহ'লে এইটো অসমীয়া জাতিৰ বাবে এটা দুৰ্ভাগ্যজনক কথা। আৰু গতিকে আমি শ্ৰদ্ধাৰ পৰেশ বৰুৱা ডাঙৰীয়াক, আলফাৰ স্বাধীনৰ অধ্যক্ষ, তেখেতক আমি আহ্বান জনাইছোঁ যে এই ঋতুল শইকীয়া ক'ত আছে বা তেখেতলোকে কি কাৰণে অপহৰণ কৰিবলগীয়া হ'ল তাৰ এটা স্পষ্টীকৰণ দিব লাগে। 24 ঘণ্টাৰ ভিতৰত তেখেতলোকে স্পষ্টীকৰণ দিয়ক, যিহেতু তেখেতলোকৰ ৰোগীয়া মাতৃ ঘৰত অৱস্থাত ভাল নহয়, তেখেতৰ চাৰিমহীয়া এটা সন্তান আছে, ঘৰৰ পৰিবাৰৰ অৱস্থা এতিয়ালৈ ভাল নহয়, গতিকে ঘৰখনৰ অৱস্থালৈ চাই তেখেতলোকে অন্ততঃ তেখেতলোক ক'ত আছে সেই কথাটো স্পষ্টীকৰণ দিয়ক 24 ঘণ্টাৰ ভিতৰত। আৰু আমি দাবী উত্থাপন কৰিছোঁ ONGCৰ লগত তেখেতলোকৰ যি শত্ৰুতা বা কি কাৰণে ONGCৰ লগত যিয়ে নাথাকক, ONGCৰ লগত তেখেতলোকৰ যি শত্ৰুতা বা যি লেনদেন নাথাকক, যি চুক্তি নাথাকক, সেই চুক্তি তেখেতলোকে আলোচনাৰ মাধ্যমেদি বা যেনেধৰণে কৰে সেইটো তেখেতলোকৰ বিষয়। কিন্তু আমি বিচাৰিছোঁ এই খিলঞ্জীয়া অসমীয়া এই ভূমিপুত্ৰজনক ঋতুল শইকীয়াক অতি সোনকালে মুক্তি কৰি দিব লাগে আৰু 24 ঘণ্টাৰ ভিতৰত অন্ততঃ তেখেত ক'ত আছে, তেখেতে আলফা জিমনাত আছে নে তেখেতে আচলতে ভাৰতীয় সেনাবাহিনীৰ লগতো যদি আছে তেতিয়াহ'লে এই কথাটো স্পষ্টীকৰণ দিব লাগে বুলি আমি ভাবোঁ। আৰু তাৰ লগতে অসম চৰকাৰৰ যিটো গৃহ বিভাগ, এই গৃহ বিভাগটোক আমি আজি দাবী উত্থাপন কৰিব বিচাৰিছোঁ যে অসম চৰকাৰৰ গৃহ বিভাগে দুজন ব্যক্তিক তেখেতলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। তাৰ লগতে এই ঋতুল শইকীয়া ক'ত আছে এই কথাটো তেখেতলোকে কিন্তু এতিয়ালৈকে স্পষ্টীকৰণ দিয়া নাই যে আলফা স্বাধীনৰ হাততে আছে নে তেখেতৰ ভাৰতীয় সেনাবাহিনীৰ হাতত আছে বা অন্য জেগাত আছে, বা এই কথাখিনি এতিয়ালৈকে কিন্তু গৃহ বিভাগৰ পিনৰ পৰাও কোনো স্পষ্টীকৰণ দিয়া হোৱা নাই। গতিকে আমি দাবী উত্থাপন কৰিছোঁ যে অসম চৰকাৰৰ গৃহ বিভাগে পৰিয়ালটো বা অসমৰ ৰাইজক এই ক্ষেত্ৰত এটা স্পষ্টীকৰণ দিব লাগে যে তেখেত ক'ত আছে এই কথাটো অতি সোনকালে 24 ঘণ্টাৰ ভিতৰত দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ সকলো সংগঠনে। অসমবাসী ৰাইজক
সকলোকে আমি অবগত করব বিচারিছো যে ও এন জি সিয়ে যে ধরনের লুণ্ঠন করে অসমৰপৰা লৈ গৈ আছে কিন্তু কর্মচারীসকলক কিন্তু তেনে ধরনের নিরাপত্তা দিব পৰা নাই। এই বৰহুলা অঞ্চলতে বিভিন্ন ধরনের ও এন জি সি খাত আছে, এই খাতসমূহ কিন্তু কোনো নিরাপত্তা ব্যবস্থা নাই। আনহে নালাগে ও এন জি সিয়ে যে ধরনের তেখেতলোকে তেল লৈ যায়, তেখেতলোকে ডাঙৰ ডাঙৰ গাড়ী কৰি ৰাস্তা পদূলিখিনিও তেখেতলোকে যেনেধৰণে মেৰামতি কৰিব লাগে এই সামান্য কোনো তেখেতলোকৰ দায়িত্ব কিন্তু তেখেতলোকে পালন নকৰে। গতিকে অ' এন জি চিয়ে যদি এই ঋতুল শইকীয়াৰ উদ্ধাৰৰ ক্ষেত্ৰত যদি প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ নকৰে আমি কিন্তু তাৎক্ষণিকভাৱে এই দল সংগঠন আজি যিসমূহ দল ইয়াত আমি উপস্থিত আছোঁ এই দলসমূহে আমি আলোচনা কৰি আমি কিন্তু তাৎক্ষণিকভাৱে এক সিদ্ধান্ত ল'বলৈ বাধ্য হ'ম। যেতিয়ালৈকে ঋতুল শইকীয়া যেতিয়ালৈকে ঋতুল শইকীয়াক ঘৰলৈ নাহিব, ঋতুল শইকীয়াক তেখেতলোকে মুক্তি নিদিব, আলফা স্বাধীনে মুক্তি নিদিব, তেতিয়ালৈকে কিন্তু অ' এন জি চিৰ কাম কাজো ইয়াত চলাবলৈ দিয়া নহ'ব। গতিকে সেই কিন্তু আমি দাবী উত্থাপন কৰিছোঁ যে তাৎক্ষণিকভাৱে অ' এন জি চি ইয়াৰ এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰক, গৃহ বিভাগে এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰক, নহ'লে অনাগত দিনত আমি আলোচনা মাধ্যমেদি অ' এন জি চি এটাও খাত আমি এই বৰহুলা অঞ্চলত চলিবলৈ নিদিম। নকৰে তেতিয়াহ'লে আমাৰ বৰহুলাত অ' এন জি চিৰ বহুকেইটা আপোনাৰ ৰিগ আছে, আমি এই বৰহুলাৰ অ' এন জি চি কিন্তু আমি এই তেওঁলোকৰ সম্পূৰ্ণ কাম কাজ অস্থিৰ কৰি দিবৰ কাৰণে, গণতান্ত্ৰিক প্ৰক্ৰিয়া অস্থিৰ কৰি দিবৰ কাৰণে বাধ্য হ'ম। তাৰ বাবে কিন্তু আমাৰ এই অৰাজনৈতিক সংগঠন আৰু জাতীয় সংগঠন আমাৰ ৰাইজ কিন্তু কোনো কাৰণতে দোষী হ'ব নোৱাৰে। ঋতুল শইকীয়াৰ লগতে আন তিনিজন কৰ্মচাৰী অ' এন জি চি কৰ্মচাৰী গঠনেক্ত দুৰ্বৃত্ত অপহৰণ কৰি লৈ গৈছিল। ইতিমধ্যে আলফা স্বাধীনে তেখেতলোকে ইতিমধ্যে ন্যায়টো স্বীকাৰ নকৰিলে কিন্তু মুকলি কোৱাটো স্বীকাৰ কৰিছে, তেখেতলোকৰ ঋতুল শইকীয়াৰ কোনো দায়িত্ব নাই বুলি ইতিমধ্যে জনাইছে। কিন্তু অতি দুৰ্ভাগ্যজনক কথা, বস্তুটো অতি ৰহস্যজনক অৱস্থালৈ গুচি গৈছে। আমি তীব্ৰ গৰিহণা দিছোঁ এই বিষয়টোক, কাৰণ তেখেতলোকে নিওঁতে তিনিজন নিছিলে কিন্তু মুকলি কৰোঁতে কিয় তিনিজন মুকলি কৰি নিদিলে একেলগতে? ঋতুল শইকীয়াৰ কি দুখ হ'ল ঋতুল শইকীয়াক যে মুকলি কৰি নিদিলে তেখেতলোকে? ঋতুল শইকীয়া ইমান মানে এনেকুৱা দুখ কৰিলে নে? আটাইকেইজন একেলগতে তেওঁলোকে মুক্তি দিব লাগিছিল। আৰু সেনাবাহিনী, অসম চৰকাৰে, গৃহ বিভাগে যেনেধৰণৰ অভিযান চলাইছে, আমাৰ দাবী যে শক্তিশালীভাৱে অভিযান চলাই ঋতুল শইকীয়াকো সু শৰীৰে সুস্থ মগজুৰে এই দুভগীয়া পৰিয়ালটোৰ হাতত গতাবলৈ আমি দাবী জনাইছোঁ। কাৰণ আজি পাঁচদিন ধৰি পেলাই তেখেতৰ ৰোগীয়া পিতৃ মাতৃ কেনেধৰণৰ অৱস্থাত আছে এই সংগঠনে, আমাৰ সংগঠনবিলাকে বা স্থানীয় ৰাইজে আমি স্বচক্ষে দেখি আহিছোঁ। এনেকুৱা এটা দুৰৱস্থা অৱস্থাত আছে, তেখেতলোকৰ পানী কেঁচুৱা আছে, তেখেতৰ নিজৰ পৰিয়াল আছে, তেওঁ কি দুখ হ'ল যে এনেকুৱা ধৰণৰ দুজনক মুক্তি দিলে তেখেতলোকে এজনক থৈ দিলে? আমি এইটো এটা ৰহস্যজনক অৱস্থাত আমি ৰহস্যজনকভাৱে আমি দেখিছোঁ বস্তুটো। গতিকে গৃহ বিভাগে সেনাবাহিনীৰ লগত যৌথভাৱে তেখেতলোকে অভিযান চলাই দুজনক যিহেতু উদ্ধাৰ কৰিলোঁ বুলি আমাক জনাইছে, বা আলফা চেদিনেও জনাইছে যে আমি দুজনক মুক্তি দিলোঁ, যিহেতুকে এতিয়া দুজন ল'ৰা অখিলেশ অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈ তেখেতলোকক ইতিমধ্যে অসম আৰক্ষী বিভাগে বা গৃহ বিভাগে তেখেতলোকক জেৰা কৰিছে বুলি আমি জানিছোঁ। গতিকে জেৰাৰ কালত তেখেতলোকৰ পটকলৰ মাজতো আমাক জনাব লাগে, ৰাইজক জনাব লাগে, এই দুভগীয়া পৰিয়ালটোক জনাব লাগে যে ঋতুল শইকীয়া তেখেতলোকৰ দুজনৰ পৰা কেনেকৈ ধৰণে অকলীয়াকৈ আঁতৰি গুচি গ'ল এই কথাটো আমাক জনাই দিব লাগে। আৰু যিহেতু ঋতুল শইকীয়া অকলীয়াকৈ আঁতৰি গ'ল, তাৰ মাজতো ঋতুল শইকীয়া কি অৱস্থাত আছে তেখেতলোকে স্পষ্টকৈ জনাব লাগে গৃহ বিভাগে, আৰু খুব এটা সুস্থভাৱে তেখেতক উদ্ধাৰ কৰিব লাগে য'ত আছে তাতে। আৰু আলফা স্বাধীনেও এতিয়াও তেখেতলোকে দায় হাৰিলে নহ'ব, ৰাইজক তেখেতলোকে আশ্বস্ত কৰিব লাগিব, পৰিয়ালটোক আশ্বস্ত কৰিব লাগিব। ঋতুল শইকীয়াক অনুদীপ পলমে বিনা স্বত্বে বিনা দ্বিধাই তেখেতলোকে পৰিয়ালক গতাওক আমাৰ দাবী। আৰু যদিহে নগতায় আমি ইউ এন চিও আমি দাবী জনাইছোঁ, তেখেতলোকে কেৱল মাত্ৰ অসমৰ সম্পদসমূহ ইয়াৰ পৰা আহৰণ কৰাৰহে কাম তেখেতলোকৰ দায়িত্ব নেকি? আমাৰ কৰ্মচাৰীসকলক নিৰাপত্তা দিয়া তেখেতলোকৰ দায়িত্ব নাই নেকি? আমাৰ কৰ্মচাৰীসকলক তেখেতলোকৰ নিৰাপত্তা দিয়াত সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে বুলি আমি ভাবিবলৈ বাধ্য হৈছোঁ। গতিকে ৰাইজৰ সহযোগত সকলো সংগঠনে অনাগত দিনত যদি অ' এন চিয়ে শক্তিশালী ভূমিকা গ্ৰহণ নকৰে, তেতিয়া অ' এন চি কাম কাজসমূহ আমি অচল অৱস্থা কৰি দিবলৈ আমি সাজু আছোঁ। আমি তিতাবৰৰ পৰা সাজাদ আলীৰ ৰিপৰ্ট, জিঅ' নিউজ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সংবাদ মাধ্যমৰ হৈ সেৱা কৰাত আপুনি আগ্ৰহী নেকি? যদি আগ্ৰহী, জিঅ' নিউজে প্ৰদান কৰিব সেই সুবিধা, কিয়নো জিঅ' নিউজক প্ৰয়োজন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা স্থানীয় সংবাদদাতা। আগ্ৰহীসকলে তলৰ ঠিকনাত যোগাযোগ কৰক।